মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ' বহুদিন হ'ল দিয়া নাছিলোঁ, গৰম বহুত। আপোনালোকৰ ফালে গৰম কেনেকুৱা কমেণ্ট কৰি জনাবচোন। ইয়াত কিন্তু বহুতেই বেছি গৰম, বৰষুণ চৰষুণ ইমানো নাই। তো ভাবিলোঁ আজি আপোনালোকক মই এটা চাওমিনৰ জাষ্ট সহজ পদ্ধতিৰে কেনেকৈ চাওমিন বনাব পাৰি, বেছি বস্তু নালাগে, তো এক চাওমিন কেনেকৈ বনাব পাৰি মই আপোনালোকক ভিডিঅ'টো দিওঁ। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, কেনেকৈ মই বহুত মানে কম বস্তুতে, বেছি বস্তু নালাগে, কম বস্তুতে মই কেনেকৈ ঘৰতে মানে চাওমিন বনালোঁ সহজ পদ্ধতিৰে। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। বলক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি বনাম এগ চাওমিন। তো এগ চাওমিনৰ কাৰণে মই লৈ লৈছোঁ এয়া আদা নহৰু। মই মানে একদম মিহি মিহি কৰি নাই লোৱা, অকণমান মতা মতাকৈ ৰাখিছোঁ কাৰণ মিহি মোক নালাগে। আৰু এয়া পিঁয়াজ আৰু এয়া বান্ধাকবি। আৰু যিহেতুকে বনাম এগ চাওমিন, তো এইটো ডেগটো লাগিবই। তাৰ বাবে কেৰাহীত অকণমান পানী দি লৈছোঁ যিহেতুকে চাওমিনখিনি বইল কৰিব লাগিব। তো এয়া চাওমিনখিনি ধুনীয়াকৈ দি লৈছোঁ বইল হ'বলৈ। নিমখ এড কৰি দিম তেতিয়া সোনকালে বইল হয় মানে। তো এয়া মোৰ ফাইনেলি কুক হৈ গৈছে, 80% মান হৈছে চাগে, বেছি নালাগে অকণমান। আৰু যিহেতুকে তেলত ভাজিব লাগিব, তো মই গেছটো অফ কৰি দিলোঁ। আৰু এয়া চাওমিনখিনি ধুনীয়াকৈ মানে বাকি লৈছোঁ এইটোত। আপোনালোকে পানীখিনি ওলাই গৈছে ধুনীয়াকৈ। ফালে কেৰাহী গৰম হ'বলৈ দিছোঁ, যিহেতুকে মই কেৰাহীতে বনাই ভাল পাওঁ ধুনীয়াকৈ। পানীখিনি মই ধুনীয়াকৈ ভাজি পেলাই উলিয়াই লৈছোঁ, যিহেতুকে মই ইয়াৰ পিছত একেলগে দিব নোৱাৰিম ন, পিঁয়াজখিনি পিছত দিম। তো মই ইয়াতে দিম এতিয়া পিঁয়াজ। তাৰপিছত দিম আদা নহৰুখিনি। এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম। মই এতিয়া বান্ধাকবিখিনি দি দিম। মই বান্ধাকবিখিনি মানে মই বেছিকৈ নিভিজাওঁ, যিহেতুকে মই অকণমান কেঁচাত কেঁচাত খাই ভাল পাওঁ। তো সেইটো কাৰণে মই বেছি সিজিলে ভাল নাপাওঁ, অকণমান সিজিলেও হ'ব। মই এতিয়া অকণমান নিমখ দিলাম কবিখিনিৰ কাৰণে। এতিয়া মই ইয়াতে চাওমিনখিনি পেলাই ল'ম। যিহেতুকে মোৰ হৈয়ে গৈছে, তো মই ইয়াতে এতিয়া কণীখিনি এড কৰি দিম। ভাজি লোৱা কণীখিনি এড কৰি দিম। আৰু ইয়াতে মই অকণমান চচ দিম। তো মোৰ এতিয়া ফাইনেলি চাওমিন ৰেডি হৈছে ধুনীয়াকৈ। বহুত ধুনীয়া গোন্ধটোও ওলাইছে। আৰু আপোনালোকৰ খাবলৈ মন গৈছে নে নাই কমেণ্ট কৰি জনাব। ইয়াৰ চাওক ইমান ধুনীয়া কালাৰ। তো ফাইনেলি মোৰ হৈ গ'ল চাওমিন। ইয়াৰ চাওক চাওমিন, এগ চাওমিন। তো আপোনালোকে দেখিলে মই কেনেকৈ চাওমিনখিনি বনালোঁ। আজি মই অকলে বনাইছোঁ, অকলে কেমেৰা লৈ পেলাই অকলে বস্তু বনোৱা বহুত সহজ কথা নহয়। তো কিছুমান বস্তু হয়তো ৰৈ যাব পাৰে, আপোনালোকক দেখুৱাত ভুল হ'ব পাৰে, তো আপোনালোকে ক্ষমা কৰি দিব। আৰু আজি একচুৱেলি ভাইটি নাই, তো কেমেৰামেনৰ অভাৱ, মই নিজে অকলে বনাইছোঁ আৰু ভিডিঅ'ও বনালোঁ। তো আপোনালোকে দেখিলে, তো চাওমিনখিনি এয়া চাওক, কালাৰো ইমান ধুনীয়া হৈছে, চাওকচোন কালাৰখিনি।
কালারখিনিও ইমান ধুনিয়া হৈছে আৰু পুৰা একদম দোকানতকেতো একদম মজা হৈছে মই নিজে কৈছো দোকানতকে একদম মজা হৈছে দোকানৰ চাউমিনতকে মানে আমাৰ ইয়াৰ দোকানৰ চাউমিনতকে বহুতখিনি ভাল হৈছে আৰু মই আপোনালোকক এবাৰ দেখাই দিছো এয়া চাওক চাউমিনখিনি এক চাউমিন পুৰা খাবলৈ পুৰা একদম মজা হৈছে এয়া চাওকচোন কি মজা আৰু চাউমিনকেইডাল সৰু সৰু মই মতা চাউমিনটো ইমান ভাল নাপাওঁ মতাও এটা আছে এইটো অকণমান অলপ ক্ষীণকৈ হয় চাউমিনটো তাৰে চব কালাৰটোও মজা আহিছে নহয় এতিয়া আজি অকলে মই কেমেৰা ধৰি পেলাই খাব লাগিব টেষ্ট কৰি চাওঁ কেনেকুৱানো হৈছে সঁচাকৈ বহুত টেষ্টি হৈছে নিজে বনাই নিজে কৈছোঁ দোকানতকৈতো বহুত বেছিয়ে ভাল হৈছে য'ত সেইদিনা আমি খাইছিলোঁ তো যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব যোনবিলাকে মোৰ চেনেলটো নতুনকৈ চাই আছে তেখেতসকলে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব তো আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম তো আজিলৈ বাই বাই